বন্ধুসকল নমস্কাৰ বংকিমচন্দ্ৰবৰ্মন আছোঁ আপোনালোকৰ লগত আৰু আজি মই আপোনালোকক জনাম বুলি ভাবিছোঁ যে আপুনি কেনেকৈ অতি সহজতে মোবাইলতেই অতি ধুনীয়াকৈ ইউটিউবৰ কাৰণে ভিডিঅ' বনাব পাৰিব বা আপুনি মোবাইলতে কেনেকৈ আপোনাৰ ভিডিঅ'বোৰ এডিটিং কৰিব পাৰিব আৰু ইয়াৰ কাৰণে কি কি এপছ লাগিব আৰু কেনেকৈ কৰিব পাৰি গোটেইখিনি দেখুওৱা হৈছে আজিৰ এইটো ভিডিঅ'ত গতিকে ভিডিঅ'টো শেষলৈকে চালে আপোনালোকে নিশ্চয় উপকৃত হ'ব আৰু আপুনি এইটো ভিডিঅ'ত কমেণ্ট কৰি জনাওক যে আপুনি মোবাইলত এডিটিং কৰে নে কম্পিউটাৰত এডিটিং কৰে মোবাইলত এডিটিং কৰাৰ কাৰণে আমাক যেটো প্ৰথম এপছ লাগিব হেইটোৰ নাম হ'ল অডিও ৰেকৰ্ডাৰ আপুনি যদিহে প্লে ষ্টৰত যাই এনেকৈ অডিও ৰেকৰ্ডাৰ বুলি সাৰ্চ কৰে চাওক এনেকৈ ওলাই আহিব আৰু চাওক এটো সনি মোবাইল কমিউনিকেশনছ আৰু এইটো ইনষ্টল কৰা আছে মোৰ মোবাইলত আৰু আপোনালোকে এইটোহে ইনষ্টল কৰি ল'ব কাৰণ এইটো অডিও ৰেকৰ্ডাৰ অতি ধুনীয়া হয় আৰু ইয়াৰ সাউন্ড কোৱালিটি যথেষ্ট ভাল আৰু এটা কথা জনাই দিওঁ যে এইটো অডিও ৰেকৰ্ডাৰৰ জৰিয়তে আপোনালোকে 3D মডিউলত ভয়েস ৰেকৰ্ডিং কৰিব পাৰিব এইটো ইনষ্টল কৰাৰ পিছত আন এটি এপছ আপোনালোকে ইনষ্টল কৰি ল'বলৈ একেবাৰেই নাপাহৰিব আৰু যেটো হল স্ক্ৰিন ৰেকৰ্ডাৰ মই পাৰ্সোনালি ব্যৱহাৰ কৰো AZ স্ক্ৰিন ৰেকৰ্ডাৰ আৰু আপোনালোকে এনেকৈ AZ স্ক্ৰিন ৰেকৰ্ডাৰ বুলি সাৰ্চ কৰিলে ওলাই পৰিব আৰু আপোনালোকে এইটো ইনষ্টল কৰি ল'বলৈ একেবাৰেই নাপাহৰিব ইয়াৰ পিছত আমাৰ স্ক্ৰিন ৰেকৰ্ডাৰ হল তাৰ পিছত অডিও ৰেকৰ্ডাৰ হল ইয়াৰ পিছত আহিল আটাইতকৈ দৰকাৰী বস্তুটো যেটো হল এডিটিং কৰাৰ কাৰণে লাগিব হেইটো হল কাইনমাষ্টাৰ KINE কাইনমাষ্টাৰ প্ৰ ভিডিও এডিটৰ আপোনালোকে এনেকৈ লিখি সাৰ্চ কৰি দিব আৰু সাৰ্চ কৰিলে আপোনালোকৰ সন্মুখত এইটো আহি পৰিব আৰু এইটো আপোনালোকে ইনষ্টল কৰি ল'ব কাৰণ ইয়াৰ জৰিয়তেহে আমি ভিডিঅ'বোৰ এডিট কৰিবলৈ সক্ষম হ'ম ইয়াৰ উপৰি ভিডিঅ' এডিটিং হৈ গ'ল সাউন্ড ৰেকৰ্ডিং হৈ গ'ল স্ক্ৰিন ৰেকৰ্ডিং হৈ গ'ল এতিয়া মই আপোনালোকক জনাব বিচাৰিছো যে আপোনালোকে আপোনাৰ যেটো ভিডিঅ'ৰ থাম্বনেইল অৰ্থাৎ যেটো পোষ্টাৰ হেইটো কেনেকৈ এডিট কৰিব পোষ্টাৰটো এডিটিং কৰাৰ কাৰণে আপোনালোকে আকৌ এটি এপছ ইনষ্টল কৰি ল'ব লাগিব আৰু সেই এপছটি আপোনালোকে গুগলৰ প্লে ষ্টৰতে পাই যাব এপছটোৰ নাম হল PICS PixArt ফটো ষ্টুডিও বুলি এনেকৈ আপোনালোকে সাৰ্চ কৰিব আৰু এইটো যেটো এপছ আপোনালোকে দেখা পাইছে এই এপছটো আপোনালোকে ইনষ্টল কৰি ল'ব আৰু আসলতে এইকেইটি এপছে মই বৰ্তমানলৈকে ব্যৱহাৰ কৰি আছো আৰু আপোনালোকে যদিহে বেলেগ কিবা এপছ ব্যৱহাৰ কৰি আছে আৰু তেনেহলে আপুনি আমাৰ এইটো ভিডিঅ'ত কমেন্ট বক্সত কমেন্ট কৰি দিয়ক আৰু কোনটোৱে কেনেকুৱা ধৰণৰ ৰিজাল্ট দিয়ে ভাল কোনটো এপছ কিহৰ কাৰণে ভাল হেইটো আপোনালোকে আমাৰ এইটো ভিডিঅ'ৰ কমেন্ট বক্সত কমেন্ট কৰি দিব পাৰে আৰু ইয়াৰ পিছত যদিহে আপোনালোকে বিচাৰে মই এটি ফুল টিউটৰিয়েল ভিডিঅ' লৈ আহিম যে এটা ভিডিঅ' কেনেকৈ এডিটিং কৰিব লাগে আৰু আজি মই জাস্ট আপোনালোকক কৈ দিলো যে কি কি এপছৰ দৰকাৰ হ'ব মোবাইলত ভিডিঅ' বনাবলৈ আৰু আশা কৰিছো ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু hey guys my name is BankimChandraBarman and this is the BankimChandraBarman YouTube channel and I will catch you in the next one